আহি ভাল লাগিছে। এইখিনি মোৰ নিজৰ ঠাই বুলিয়ে ক'ব পাৰোঁ, মোৰ অৰিজিনেল ঘৰ শিৱসাগৰতে। গতিকে ইয়াৰ ষ্টুডেণ্টবিলাককো লগ পাই খুব ভাল লাগিছে। আজিৰ পৰা আমাৰ ৱৰ্কশ্বপ আৰম্ভ হৈছে, গতিকে আশা কৰিছোঁ আৰু মানে ৰাইজেও আমাক বহুতখিনি সহযোগ কৰিব। বৰ্তমান ইয়াত যিমানখিনি ষ্টুডেণ্ট হৈছে বহুত টেলেণ্টেড ষ্টুডেণ্ট, বহুত ভাল ষ্টুডেণ্ট, মোৰ ভাল লাগিছে। মানে চাওক, এনেকুৱা গ্ৰীষ্মকালীন যিবিলাক অভিনয়ৰ ৰিলেটেড যিবিলাক কৰ্মশালা, এই কৰ্মশালাবিলাকত এনেকুৱা নহয় যে সকলোৱে বহুত ভাল এক্টৰ হৈ যাব। আমি আচলতে সদায় চেষ্টা কৰোঁ উঠি অহা কণ কণ ল'ৰা ছোৱালীবিলাকৰ যিটো পাৰ্চনেলিটি ডেভেলপমেণ্ট বুলি কয়, আমি তাক অকণমান সক্ৰিয় কৰিবলৈ চেষ্টা কৰোঁ। সেইটোৱে আৰু উদ্দেশ্যটো আচলতে সেইটোৱে। তাৰ ওপৰত মানে ইয়াত আহিলে তেওঁলোকৰ সেইটো মানে কেনেকৈ আপোনালোকে ধৰক যে এটা ভাল দিশলৈ আপোনালোকে নিব পাৰিব? আচলতে চাওক, মানে এইটো এনেকুৱা এটা কথা, যেতিয়া আমি সকলোৱে এখন দেশৰ নাগৰিক নহয় জানো, গতিকে আমাৰ সমাজখনৰ প্ৰতি সকলোৰে এটা দায়বদ্ধতা থাকে। আৰু যেতিয়া এখন গাঁৱৰ বা এটা অঞ্চলৰ এটা পৰিৱেশৰ ল'ৰা ছোৱালীয়ে যেতিয়া সামাজিকভাৱে সামাজিক কামত যেতিয়া নিজকে নিয়োগ কৰিব, তেতিয়া কি হ'ব, তেতিয়া মানে শিক্ষাগত অৰ্হতাৰ লগতে এই দায়িত্ববোধবিলাক, সমাজৰ প্ৰতি থকা দায়িত্ববোধবিলাক, পৰিয়ালৰ প্ৰতি থকা দায়িত্ববোধবিলাক বা ব্যক্তিগত জীৱনৰ প্ৰতি থকা দায়িত্ববোধবিলাক যেতিয়া সিহঁতৰ বাঢ়ি যাব, জীৱনটোৰ বিষয়ে যেতিয়া সিহঁতে উপলব্ধি কৰিবলৈ ল'ব, তেতিয়াই এনেকুৱা ধৰণৰ সমস্যাবিলাক সমাজৰ পৰা নিৰ্মূল হ'ব বুলি মই অনুমান কৰোঁ। অকল মই বুলিয়ে নহয়, হয়তো আপোনালোকেও ভাবে। আৰু সেই উদ্দেশ্যই আচলতে আমি গ্ৰীষ্মকালীন এনেকুৱা ধৰণৰ কৰ্মশালাবিলাক মানে আমি আয়োজন কৰোঁ। আৰু আপোনাৰ বৰ্তমান, মইতো আৰু জানেই সকলোৱে, মই টিভি চিৰিয়েলৰ লগত, ধাৰাবাহিকসমূহৰ লগত জড়িত হৈ আছোঁ। এতিয়া বৰ্তমান মই কেইবাখনো ধাৰাবাহিক মই লিখি আছোঁ, আৰু মই নিজে অভিনয় কৰা ধাৰাবাহিক এখন আজি কেইমাহমানৰ আগতে শেষ হৈছে, ৰেঙনিত চিৰিয়েলত দিছিলে, আপোনালোকে সকলোৱে হয়তো চাইছিলে। এতিয়া বৰ্তমান মই লিখা মেলা কামতে ব্যস্ত আৰু এই কৰ্মশালা, নাটক এইবিলাকৰ লগতে ব্যস্ত হৈ আছোঁ। এই সন্দৰ্ভত মই ক'ব খুজিম যে কালি 7 তাৰিখে আমাৰ নাজিৰা নাট্যমন্দিৰতে নাজিৰা মহকুমা ছাত্ৰ সন্থা, নাজিৰা নাট্য সমিতি, নাজিৰা আঞ্চলিক ছাত্ৰ সন্থা আৰু বহ নিৰ্মাণৰ সহযোগত আমি কি কৰিবলৈ লৈছোঁ, কমেও 24 দিনীয়া এটা নাটকৰ্মশালা আমি ইয়াত পাতিবলৈ আগবাঢ়িছোঁ। এই নাটকৰ্মশালাত কেইবাজনো প্ৰশিক্ষক আহি ইতিমধ্যে আমাৰ মাজত উপস্থিত হৈছেহি। কালি ৰণাল হুছেইন আহিছিলে, আজি সাগৰ নীল আহিছে, তাৰপিছত নয়ন নীলিম আৰু মঞ্জুল বৰুৱাও চিত্ৰ পৰিচালক, তেখেতো আহিব। কালি ভৱানন্দ বৰাৰ সভাপতিত্বত শুভ উদ্বোধনী অনুষ্ঠানটো আৰম্ভ হ'ল। তাত ধ্ৰুৱজ্যোতি কলিতাদেৱো উপস্থিত আছিল, সদৌ অসম ছাত্ৰ সন্থাৰ তেওঁ কাৰ্যনিৰ্বাহক সদস্য, তেওঁ ইয়াত উপস্থিত থাকি তেওঁৱে কালি উদ্বোধন কৰিলে অনুষ্ঠানটি। আৰু তাত বিশিষ্ট কেইবাজনো ব্যক্তি উপস্থিত আছিল, গেলেকী চাহবাগিচাৰ পৰিচালক মহোদয় আছিল, তাৰপিছত হৰেণ ৰাজখোৱাদেৱ এসময়ৰ জিতনিটোৰ অভিযানৰ মুখ্য পৰিচালক, তেওঁ উপস্থিত আছিল, কুমুদ কলিতা, তাৰপিছত গেলেকীৰ বাণী গগৈ, এনেকৈ কৰি বহুতসকল ব্যক্তি উপস্থিত থাকি তেওঁ অনুষ্ঠানটো আৰম্ভ হ'ল। ইয়াত ইতিমধ্যে টেঙাপুখুৰীৰ পৰা আৰম্ভ কৰি নাজিৰাৰ আশে পাশে সকলো ঠাইৰ পৰাই প্ৰশিক্ষাৰ্থী ইয়ালৈ আহিছে, গেলেকীৰ পৰাও আহিছে, নাজিৰাৰো আছে, মঠিয়াছিগা আদি অঞ্চলৰ পৰাও ইয়ালৈ প্ৰশিক্ষাৰ্থীসকল আহিছে। তেওঁলোকে অহা 24 দিন ইয়াত এই নাটকৰ্মশালাত অংশগ্ৰহণ কৰিব। কালি ৰণাল হুছেইনে অভিনয় মানে কি কথা